আজি মই আহিছোঁ লখিমপুৰ টাউনৰ পৰা প্ৰায় 6 কিলোমিটাৰ দূৰত থকা টঙি ঘৰত। সোমায়ে 20 ৰুপিজ দি এটা পাঁচ কিনি ল'লোঁ সকলোৱে। ইয়াতে কৰা শাক পাচলিবিলাক জৈৱিক পদ্ধতিৰে কৰা হয় আৰু এইবিলাক বিকাও হয়। সেয়ে ইয়াত লিখি থৈছে আমাৰ মাটি আমাৰ খেতি আমাৰ বজাৰ। ইয়াত খাবৰ বাবে ফাষ্টফুডো পোৱা যায়। আমি চাহ আৰু পকৰি খাই ললোঁ আৰু ধুনীয়া এটা পৰিৱেশ আপোনালোকে আহিব পাৰে। আজিলৈ ইমানেই, বাই বাই।